যিহেতু গা পা ধোৱাৰ পাছত কিবা এটা খাবলৈ মন যায় সেইবাবে হেল্ল' গুড মৰ্ণিং মই মনালিচাই মোৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এতিয়া প্ৰায় মানে চাৰে দহটা মান বাজি গল গা পা ধুলো আৰু এতিয়া ভাবিছোঁ কিবা এটা খাওঁগৈ বুলি যিহেতু গা পা ধোৱাৰ পাছত কিবা এটা খাবলৈ মন যায় সেইবাবে যাওঁ মায়ে কিবা বনাই আছে কি বনাই আছে আপোনালোককো দেখাম ভিডিঅ'টো অলপ স্কিন নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুন যিসকলে মোৰ ভিডিঅ' আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া যাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব দিনটোত কি কি কৰোঁ তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এয়া বনালে মায়ে চাহৰ লগত খাবলৈ মালপোৱা পিঠা আৰু আপোনালোকে এনেকৈ মালপোৱা বনাই খাই নে নাখায় কমেণ্ট কৰি জনাবচোন সৰুকৈ মালপোৱা বনায় কিন্তু এনেকৈ পিঠাৰ নিচিনা বনালে খাই ভাল লাগে আৰু এতিয়া চাহকাপ খাই লওঁ তাৰপিছত লগ পাই আছোঁ আজি ৰাতিপুৱাই ভাবিছোঁ এই কামটো কৰি লওঁ মানে মোৰ থাকিয়েই যে এই কামটো কৰিবলৈ আৰু চবেবেকে টানি থোৱা আছিলে ইয়াৰ পৰা মানে আধাখিনি মই কেঁচাকেই খাই আদায় কৰি পেলালোঁ মানে নাভাজাকে খাই আদায় কৰি পেলালোঁ মাহতে মানে অকণমান নাভাজাকৈ খাবলৈ বেয়া পায় সেইবাবে ভাবিছোঁ এতিয়া ভাজি থৈ দিওঁ বুলি এইখিনি আৰু এইফালে ডাফ কাটি ললোঁ আৰু এতিয়া এইখিনি ভাজি লওঁ আৰু এতিয়া চবখিনি ভাজি হৈ গ'ল আৰু ভাজিলে সঁচাকৈ খাই ভাল লাগে মই কিন্তু কেঁচাই হওক ভাজাই হওক বিৰাট ভাল পাওঁ চব খাই আৰু বহুত খাওঁ কিন্তু খালে মানে বেয়া বেছিকৈ তথাপিও খাবলৈ মানে ভাল লাগে সেইবাবে খাওঁ আৰু বাকী যিবোৰ কাম আছিলে সেইবোৰ সম্পূৰ্ণকৈ কৰি ল'লোঁ মানে মোৰ যি যি কাম থাকে সেইখিনি গোটেই কৰি ল'লোঁ আৰু এতিয়া আহিছোঁ আম খাবলৈ আৰু ভণ্টীয়ে মানে এইকেইটা আম আনি থৈ গৈছিলে সিহঁতৰ ঘৰতে লাগিছিলে আৰু কিনাতকৈ বেছি ঘৰৰ মানে ঘৰৰ আমবোৰ খাই বেছি ভাল লাগে সেইবাবে এইকেইটা এতিয়া খাম বুলি ভাবিছোঁ আৰু আমকেইটা মানে বিৰাটেই মিঠা বুলিয়ে কৈছে কিন্তু ভিতৰত কি ওলাই নাজানো আৰু এতিয়া এইকেইটা সম্পূৰ্ণকৈ গুচাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ চাই থাকক খালী ভিডিঅ' ফাইনেলি মোৰ গোটেইখিনি গুচাই হৈ গ'ল কিন্তু আমখিনিয়ে মানে মোক বৰ বেয়াকৈ ঢকা দিলে যিহেতু আমখিনি হ'ল পকীয়া আৰু একো নাই পকীয়া হ'লেও আমকেইটা কিন্তু বিৰাট মিঠা সেইবাবে এতিয়া মই পিহনাত মাৰি আছোঁ আৰু এনেকৈ পিহনাত মিঠা আম খাই বেয়া লাগে সেইবাবে এতিয়া ল'ম কটাৰী এখন আৰু আমকেইটা যিহেতু পুকীয়া এনেকৈ পিহনাত মাৰিলে গোটেই পোকে চোকে যাবগৈ তেতিয়া কিন্তু খাই মানে বেয়া লাগিব সেইবাবে এতিয়া চকল চকলকৈ কটাৰীৰে কাটি লওঁ আমখিনি কাটি হৈ গ'ল ইয়াতে অকণমান নিমখ দিছোঁ লগতে কেঁচা জলকীয়া কেইটামান কাটি দিছোঁ আৰু আপোনালোকে আমখিনি দেখিয়েই গম পাইছে পুকীয়াৰ নিচিনা যিহেতু মিঠাৰ কাৰণে খাব লৈছোঁ আৰু এনেকৈ মিঠা পুকীয়া হ'লেও খাই ভাল লাগে আৰু এতিয়া সানি লওঁ তাৰপিছত খাওঁ তাৰপিছতে আপোনালোকৰ লগ পাই আছোঁ খালি চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ এতিয়া সময় হ'ল বাৰটা দহ আৰু এতিয়া আহিছোঁ মই পাকঘৰলৈ মানে পাপাই আনিছিলে লোকেল চিকেন সেইবাবে ভাবিলোঁ ময়ে বনাওঁ বুলি আৰু মানে মই বনালে মানে আমাৰ মাহঁতে খাই বিৰাট ভাল পায় সেইবাবে মোকেই বনাব দিয়ে মোৰ কিন্তু এলাহ লাগে গৰমত বনাবলৈ তথাপিও মাহঁতৰ কাৰণে এইখিনি কষ্ট কৰিবই লাগিব আৰু আপোনালোকক সম্পূৰ্ণ ৰেচিপিটো শ্বেয়াৰ নকৰোঁ যিহেতু বহুত গৰম পৰিছে সেইবাবে অকণমান অকণমান দেখুৱাম আৰু আজি আমাৰ থালিখনত কি কি আছে সেয়া বাৰু দেখুৱাম আপোনালোকে খালী ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব আৰু এতিয়া সেই লৰালৰিকৈ বনাই লওঁ আজি আমাৰ দুপৰীয়া থালিখন পটলটো বগা কালাৰ কৰিছোঁ যিখিনি মানে চাউল কালাৰ কৰি মানে লগাইছিলোঁ সেইখিনি কিন্তু কালাৰ কৰা নাই তাতে মই বেলেগ কালাৰ কৰিম আৰু যিখিনি মানে চাউল লগোৱা নাছিলোঁ সেইখিনি এতিয়া বগা কালাৰটো কৰি দিছোঁ মানে হালধীয়া কালাৰটো ঢাক খাবৰ কাৰণে আৰু এতিয়া কমপ্লিটলি মোৰ বগা কালাৰ কৰি ৰেডিয়ে হ'ল আৰু যিখিনি মই চাউল ৰং কৰি কৰি লগাইছিলোঁ এতিয়া তাতে ৰঙা কালাৰটো কৰিম বুলি ভাবিছোঁ আৰু কেনেকুৱা লাগে নাজানো আৰু এতিয়া ৰঙা কালাৰটো কৰি এতিয়া মোৰ ৰঙা কালাৰটো কমপ্লিট মাৰি হৈ গ'ল আৰু ওপৰত কিন্তু মই ৰঙা কালাৰটো নামাৰোঁ বুলিয়ে ভাবিছোঁ যিহেতু দুটাতে দিছোঁ আৰু ৰঙা কালাৰটো আৰু ইয়াতে কিবা কিবি বনাই দিম আপোনালোকে শেষত গম পাব আৰু প্ৰথমতে এনেকৈহে মই খালী কালাৰটো কৰি থৈ দিছোঁ আৰু এতিয়া যিখিনি মানে হালধীয়া কালাৰ কৰি থৈছিলোঁ এইখিনিবোৰ হালধীয়া কালাৰ কৰাই আছিলে তথাপি ইয়াতে ভাবিছোঁ হালধীয়াই দিওঁ বুলি আৰু এতিয়া কৰি লওঁ হালধীয়া কালাৰটো এতিয়া সম্পূৰ্ণকৈ হালধীয়া কালাৰটো পৰি হৈ গ'ল আৰু এইখিনি শুকোৱালৈকে ভাবিছোঁ ইয়াতে কিবা এটা ডিজাইন কৰোঁ বুলি আৰু আপোনালোকে দেখিছিলে ইয়াতে মই আগতে ৰঙা দি থৈছিলোঁ হালধীয়া দি থৈছিলোঁ আৰু এতিয়া অকণমান ভাবিছোঁ বেলেগ কৰোঁ বুলি মানে এটা হালধীয়া কালাৰেই দিম কিন্তু অকণমান বেলেগ ডিজাইনত দিম আৰু এইখিনি কেনেকৈ কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব আৰু সম্পূৰ্ণকৈ মানে মানে শেষলৈকে ফালেহে গম পাব কেনেকুৱা হৈছেনো আৰু আপোনালোকে কমেণ্ট কৰি জনাব তেতিয়াহে মই গম পাম আৰু দেখিছে আপোনালোকে যিকেইডাল মানে ওখ ওখকৈ উঠি আছে সেইকেইডালতে মই অকণমান অকণমানকৈ হালধীয়া কালাৰ কৰি দিছোঁ আৰু এতিয়া এইখিনি কৰি লওঁ আপোনালোকক একেবাৰে ফাইনেল মানে শেষ হোৱাৰ পিছত দেখুৱাম আৰু চাই থাকিব খালী ভিডিঅ'টো আৰু এতিয়া মানে ফাইনেলি মোৰ ডি আই ৱাই কমপ্লিট হৈ গ'ল আৰু ইয়াতে ধুনীয়াকৈ মই প্লাষ্টিকৰ ফুল এপাক সজাই থৈ দিছোঁ আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু দেখিছেনে যিবোৰ চাউল মানে পঁইতাচোৰাই খাই শেষ কৰি পেলাইছিলে সেইবোৰতে মই অকণমান অকণমান কালাৰ কৰি দিলোঁ আৰু এতিয়া আপোনালোকে ধৰিব পাৰিছেনে নাই সেইটো কমেণ্ট কৰি জনাব আৰু এনেকৈ মানে মানে আৰ্ট কৰি মই বিৰাট ভাল পাওঁ যিহেতু মোৰ এইবোৰ কাম মানে বহুত প্ৰিয় বা ফুলেই কৰা হওক বা এনেকুৱা বটল আৰ্ট কৰাই হওক বিৰাট ভাল পাওঁ মই কৰি সেইবাবে মাজে মাজে এইবোৰ কাম মই কৰি থাকোঁ আৰু আপোনালোকক এবাৰ ভালদৰে ওচৰৰ পৰা দেখাই দিছোঁ কেনেকুৱা হৈছে সেইটো খালী কমেণ্ট কৰি জনাব আৰু আজিৰ ভিডিঅ'টো ভাবিছোঁ ইয়াতে সামৰি বুলি যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুন যিসকলে চাইছে মোৰ ভিডিঅ' তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ আপোনালোকে মৰণ দিব ছাপৰ্ট কৰিব বাই ആയ്